কাকপাথরে সেনা শিবিরে হামলা আধা ঘন্টা ধরে চলে লাগাতার গুলি বর্ষণ আহত তিন জাবান হামলার পিছনে আলফা স্বাধীন থাকতে পারে বলে সন্দেহ এলাকায় ঘিরে তল্লাশি জারি জানা যাচ্ছে ডুমডমা থেকে একটি ট্রাকে করে এসেছিল হামলাকারীরা হামলার পর অরুণাচলের দিকে যায় দুষ্কৃতীরা বৃহস্পতিবার রাত সাড়ে বারোটা নাগাদের ঘটনা গতকালও আমরা দেখেছিলাম কার্যত অরুণাচলে আসম রাইফেলসের শিবিরে আক্রমণ হয়েছিল অন্যদিকে আজ কাকুপাথারে সেনা শিবিরে হামলা আধ ঘন্টা ধরে চলে লাগাতার গুলি বর্ষণ আহত তিন জওয়ান গতকালও আমরা কার্যত প্রায় একই ছবি দেখেছিলাম অরুণাচলের মানহটনে কার্যত অসম রাইফেলসের শিবিরে হামলা হয় তিন জওয়ান গুলিবিদ্ধ হন অসম রাইফেলস দুই জওয়ান মার্জনা করবেন দুই জওয়ান গুলিবিদ্ধ হন এবং এনএসসিএন কেওয়াইএ ফ্যাকশনের বিরুদ্ধে অভিযোগ যায় এনএসসিএন কে এ ফ্র্যাকশন হামলা চালায় বলে অভিযোগ ছিল গতকালের সেই ঘটনা আমরা দেখেছিলাম আজ সেনা হামলা বর্তমানে আহত তিন জবান এবং আলফা স্বাধীন এই হামলার পেছনে রয়েছে বলেই অনুমান করা হচ্ছে বর্তমানে এলাকা ঘিরে তল্লাশি জারি রয়েছে জানা যাচ্ছে ডুমডুমা থেকে একটি ট্রাকে করে এসেছিলেন হামলাকারীরা হামলার পর অরুণাচলের দিকে যায় দুষ্কৃতীরা যোৱাকালি ৰাতি ঠিক বাৰ বাজি পাৰ হৈ সময় পাৰ হৈ গৈছে সেই সময়তেই মানে সাংঘাতিক এটা গোলাপ বৰষণৰ সৃষ্টি হয় মই শুই থকা অৱস্থাতেও বাহিৰলৈ ওলাই চাইছোঁ বৰষুণ দিছেনে বিজুলী মাৰিছে দেখিছোঁ সাংঘাতিক গোলাপ বৰষুণ কৰিছে এখন তাৰ্গত আহিছিলে কোন দুৰ্বৃত্ত সেই বিষয়ে নাজানো আৰু গাড়ীখনৰ ভিতৰত কেইজন দুৰ্বৃত আছিলে সেই বিষয়ে নাজানো গোলাপ বৰষুণ কৰি পিনে তেওঁলোকে বি অৰুণাচল দিশৰ ফালে গুচি যাবলৈ সক্ষম হয় আৰু ঠিক অলপ সময় পাছতেই অসম ভাৰতীয় সেনা বাহিনীৰ লোকেও প্ৰতিৰোধত গুলী বৰষুণ কৰিছিলে প্ৰায় আধা ঘণ্টা ধৰি সাংঘাতিক গোলাবৰ্ষণ সৃষ্টি হয় এখন ট্ৰাকত আহিছিল ডুমডুমা দিশৰ পৰা আহিছিলে আহি পিনে তেওঁলোকে ইয়াত ৰখি পিনে গোলাবৰষুণ কৰি তেওঁলোকে ওলাই যাবলৈ সক্ষম হয় কোন দিশে গুচি গ'ল অৰুণাচল দিশৰ ফালে গৈছে কিমানজন আছিল গাড়ীখনৰ ভিতৰত ৰাতি কথা ৰাতি বাৰ বাজি পাৰ হৈ গৈছে সেই সময়তহে আমি সেইটো প্ৰত্যক্ষ কৰা নাই প্ৰতুতত মানে আৰ্মীয়েও তেওঁলোকে গোলাপ বৰ্ষণ কৰিছিলে সেইফালৰ পৰাও কোনো বস্তু আহি পিনে ইয়াত পৰাহি নাই আজি পোন্ধৰ বিছ বছৰ ধৰি সেনা শিবিৰটোত মানে অসম ৰেজিমেণ্টৰ পৰা জম্মু কাশ্মীৰ ৰাইফেললৈকে সেনা বাহিনী আহি তেওঁ গুচি গৈছে প্ৰায় তিনিবছৰ ধৰি থাকে এটা এটা শিবিৰ আৰু যোৱাকালি যিটো ঘটনা হৈ গ'ল আজি পোন্ধৰ বিছ বছৰ মোৰ তেনেকুৱা ঘটনা মানে মই দেখা নাই